হেল্ল' এণ্ড ৱেলকাম বেক টু মাই চেনেল ইউটিউব আৰু ফেচবুক দুয়োটাতে সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো হৈছে গাইজ, আপোনালোকে নেইল এক্সটেনশ্যন কৰাবলৈ বিচাৰে নেকি বা আপোনালোকে নেইল এক্সটেনশ্যন বা নেইল আৰ্ট হেৰি প্ৰশিক্ষণ ল'বলৈ বিচাৰে নেকি? আৰু যদি বিচাৰে তেনেহ'লে আজিৰ ভিডিঅ'টো একদম জৰুৰী, আপোনালোকে গোটেই ভিডিঅ'টো চাব। আৰু যদি আপোনালোকে তিনিচুকীয়াৰ হয় আৰু তিনিচুকীয়াত থাকি যদি আপোনালোকে নেইল এক্সটেনশ্যন কৰিবলৈ বিচাৰে বা তাৰ প্ৰশিক্ষণ ল'ব বিচাৰে, কেনেকুৱা শিকে গোটেইখিনি যদি আপোনালোকে জানিব বিচাৰে তেনেহ'লে আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। কাৰণ আজি মই গৈ আছোঁ তিনিচুকীয়াৰ এটা নেইল ষ্টুডিঅ'লৈ, তাতে মই গৈ আজি দেখিছে নহয় মোৰ মানে নখকেইটা দেখাবলৈ লাজে লাগি গৈছে, কাৰণ মোৰ নখকেইটা একদম খাই নোপোৱা নখ নিচিনা, একদম মানে নাভাৰে চাভাৰে আৰু একদম বহুত বেয়া। গতিকে আজিকালি মানে কি গোটেই মানে চবৰে চলিউশ্যন ওলাই গৈছে, আপোনালোকৰো যদি নখখিনি অকণমান বেয়া বা মোৰ নিচিনা হয় বা নাভাৰে বা যেনেকুৱা ধৰণৰ মানে নখৰতো বহুত প্ৰব্লেম থাকে ন, সেইবোৰ যদি ঠিক কৰিব বিচাৰে বা নখখিনিও আজিকালি বাৰু ধুনীয়া ধুনীয়া নখবোৰ যে দেখে, চবৰে ইমান ধুনীয়া নখ নাথাকে দিয়ক, চবেই আজিকালি কি কৰে নেইল এক্সটেনশ্যন কৰোৱায় আৰু সেইটো কাৰণে নখখিনি ইমানেই ধুনীয়া লাগে দেখিবলৈ। গতিকে আজি মই গৈ আছোঁ নেইল এক্সটেনশ্যন কৰোৱাবলৈ, আৰু যদি আপোনালোকে বিচাৰে আপোনালোকো কৰিব পাৰে আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আৰু আমাৰ ছোৱালী মানুহৰ কাৰণে অকণমান বাৰু নখখিনি অকণমান জৰুৰী হৈ পৰে, কিয়নো আমাৰ যদি নখখিনি ধুনীয়া থাকে আমি এনেই এনেকৈ এনেকৈ কৰি থাকোঁ আৰু অলপ মানে দেখাবলৈ ভাল লাগে, অকণমান ষ্টাইলিছ লাগে, আৰু যদি নখখিনিয়ে বেয়া লাগে আমি অকণমান আমাৰ কনফিডেঞ্চটো ল' হৈ যায়, হয়নে? গতিকে যদি কোনোবাই বিচাৰে যে মানে যদি বিচাৰিছে আৰু যদি মানে হেৰি কৰিব পৰা নাই যে ক'ত কৰাওঁ, কেনেকৈ কৰাওঁ, নেইল এক্সটেনশ্যন কৰাওঁ নে নকৰাওঁ, কেনেকুৱা হ'ব কি, যদি সেইবোৰ যদি আপোনালোকৰ মাইণ্ডত আছে তেনেহ'লে আজিৰ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব। আৰু আশা কৰিছোঁ আপোনালোকে সম্পূৰ্ণকৈ চাব, আৰু যদি কোনোবাই বিচাৰে প্লিজ আপোনালোকে কমেণ্ট কৰিব। এতিয়া বলক, এতিয়া মই গৈ আছোঁ তিনিচুকীয়াৰ এখন নেইল ষ্টুডিঅ'লৈ। কাৰ ষ্টুডিঅ' হয়, কোনে কৰা, সেই গোটেইখিনি আপোনালোকৰ আজি ভিডিঅ'টো মই জনাই আছোঁ, গতিকে সম্পূৰ্ণকৈ চাই থাকক। আৰু যদি আপোনালোকে মোৰ চেনেলত প্ৰথমবাৰ বাবে মোৰ ভিডিঅ' চাইছে তেনেহ'লে প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, ফেচবুক পেজটো ফ'ল' কৰি দিব, যাতে মই যিমান ভিডিঅ' বনাই থাকোঁ আপোনালোকে ন'টিফিকেশ্যন পাই যায়। এতিয়া বলক, আজি মই আহিছোঁ এখন ধুনীয়া নেইল ষ্টুডিঅ' এণ্ড একাডেমিত, যাৰ নাম হৈছে সংগীতাছ টাচআপ। আৰু ষ্টুডিঅ'খন সোমোৱাৰ লগে লগে মই প্ৰথমতে আপোনালোকক ষ্টুডিঅ'খনকে দেখুৱাম, কাৰণ সংগীতা বাই ইমান ধুনীয়াকৈ ষ্টুডিঅ'খন সজাইছে আৰু চাৰিওফালৰ মানে পৰিৱেশটো ষ্টুডিঅ'খনৰ ভিতৰত বহুত বেছি ধুনীয়া। তাৰপিছত এফালে গোটেই চাৰিওফালে নেইল পলিচৰে ভৰা, কাৰণ এইখন হৈছে এখন নেইল এক্সটেনশ্যন ষ্টুডিঅ', গতিকে বিভিন্ন ধৰণৰ বিভিন্ন টাইপৰ মানে নেইল পলিচ দেখিবলৈ পালোঁ। আৰু ইমান নেইল পলিচ মই আজিলৈকে দেখা নাই, আৰু যিবোৰ আমি নৰ্মেলি লগাওঁ সেইবোৰতকৈ এইবোৰ নেইল পলিচ বহুত বেলেগ, আৰু এইবোৰ সাধাৰণতে ইয়াত পোৱা নাযায়, এইবোৰ গোটেইখিনি বাহিৰৰ পৰাই অনা হয়। আৰু ইমান নেইল পলিচ একচুৱেলি মই চোৱাও নাই, প্ৰথমবাৰ চাইছোঁ একেলগে ইমান টাইপছৰ, ইমান বেলেগ বেলেগ ধৰণৰ, গতিকে মইতো চাই পাগল হৈ গৈছোঁ আৰু খুবেই ভাল লাগিছে। এনেকুৱা এখন ষ্টুডিঅ'ত আহি প্ৰথমবাৰৰ বাবে নেইল ষ্টুডিঅ'খনত আহিছোঁ, খুব ভাল লাগিছে। আৰু ইয়াৰ নেইলৰ উপৰিও সংগীতা বা এগৰাকী মেকআপ আৰ্টিষ্ট হয়, আৰু তেওঁ বিভিন্ন ধৰণৰ নেইল এক্সটেনশ্যনৰ উপৰিও বিভিন্ন ধৰণৰ তেওঁ কিবাকিবি শিকায় ইয়াত, সেইবোৰ বাৰু তেওঁৰ মুখেৰে আপোনালোকে সবিশেষ শুনিবলৈ পাব। আৰু যদি আপোনালোকে সংগীতা বাৰ ওচৰত আহি নেইল এক্সটেনশ্যন কৰোৱাম বুলি ভাবিছে তেনেহ'লে, যদি আপোনালোকে তিনিচুকীয়াৰ হয় তেনেহ'লে নিশ্চয় গম পাব, আমাৰ গেলাপুখুৰী ৰোডৰ মানে অকণমান ডন বস্কো স্কুলখন ক্ৰছ কৰিয়ে দত্ত ষ্ট'ৰ বুলি আছে, তাৰ ফ্ৰণ্টতে আছে সংগীতা বাৰ ষ্টুডিঅ'। গতিকে আপোনালোকে যদি আহিব বিচাৰে আপোনালোকে আহিব পাৰে। গাইজ, যিহেতু কৈছিলোঁ যে মই আজি নেইল এক্সটেনশ্যন কৰাবলৈ গৈ আছোঁ আৰু ষ্টুডিঅ'খনত মই এতিয়া আহি পালোঁ বৰ্তমান, আৰু সোমোৱাৰ লগে লগে মানে আজিলৈকে মই সঁচা কথা কওঁ নেইল এক্সটেনশ্যন যে কৰাম বা এনেকুৱা ষ্টুডিঅ' এখনত আহিম সেইটো ভবাই নাছিলোঁ, কিন্তু আহিলোঁ আৰু ইমান ধুনীয়া ষ্টুডিঅ', মানে চবফালে নেইল পলিচ আৰু কিবাকিবি নেইলৰ বস্তুবোৰ, নামবোৰ নাজানো বাৰু মই, ইমান এইবোৰ জ্ঞান নাই, কিন্তু হ'লে ইমান ধুনীয়া মানে ইমান ধুনীয়াকৈ সজাইছে বাইদেউজনী। গতিকে এতিয়াতো আহিলোঁ প্ৰথমত, এতিয়া মোৰ এতিয়া কি কি কৰি দিব এতিয়া বাইদেউজনীয়ে ক'ব, আৰু বাইদেউজনীক এতিয়া আপোনালোকক দেখুৱাওঁ। বাইদেউজনীৰ নাম হৈছে সংগীতা, সংগীতা কি লিখা মানে সেন, সংগীতা সেন। তেওঁ এগৰাকী নেইল এক্সটেনশ্যন কৰায়, মেকআপ আৰ্টিষ্টো হয়, প্লাছ আৰু কিবা কিবি কৰায় দেই, সেইবোৰ তেওঁৱে ক'ব। এতিয়া তেওঁক মই চিনাকি কৰাই দিছোঁ, ৰখ। হাই, মই নাম সংগীতা আৰু মোৰ এটা নেইল ষ্টুডিঅ' আছে গেলাপুখুৰী ৰোডত, তিনিচুকীয়া গেলাপুখুৰী ৰোডত। তো আজি কৃতিকা আহিছে মোৰ ওচৰত নেইল এক্সটেনশ্যন কৰিবলৈ, মই মাতিছিলোঁ তাক নেইল কৰি দিম কৰি। তো আপোনালোকে চাব কেনেকুৱা মই কৰোঁ, আৰু মই মেকআপো কৰোঁ, নেইল এক্সটেনশ্যন কৰোঁ, আইলাইচ এক্সটেনশ্যন, মাইক্ৰ' ব্লেডিং সব ফেচিলিটি আছে, আৰু ক্লাছো ল'ব পাৰে, সব ধৰণৰ ক্লাছ মই প্ৰভাইড কৰোঁ। যদি আৰু কিবা ডিটেইলছো বিচাৰে তেতিয়া কৃতিকাক মেছেজ কৰিব বা মোৰ নাম্বাৰ কৃতিকা দি দিব, তেতিয়া আপুনি মোকো মেছেজ কৰিব পাৰে। থেংক ইউ। তো গাইজ, এতিয়া কামটো আমি ষ্টাৰ্ট কৰোঁ, কাৰণ বহুত কথা কৈ দিলে, এতিয়া কামটো আপোনালোকে চাব প্ৰেক্টিকেলি যেতিয়ালৈকে নাচায় সেইটোতো বস্তুটো বুজি পোৱা নহয় ন, আৰু যিসকলে নেইল এক্সটেনশ্যন কি সেইটোৱে নাজানে তেনেহ'লে আজিৰ ভিডিঅ'টো চাই লওক,
দেখাই আছো কি মানে এটা মোর নখকিটা চক, এইটো হক হয়ে আছে গতিটো, এইটো চক, এইটো হয়েছে চক মোর নখকিটা। এতিয়া বাইদেউ এটা করে দিব মোক জাদু, চাই থাকক। এয়া স্টার্ট করে দিছে নেল এক্সটেনশন করবলে, আর অকনমান টাইমটো দিব লাগিব বাৰু দেই, সেইটো মই নকওঁ, একদম ফটককে হৈ যোৱা বস্তু নহয়। আর কামটো বহুত মানে নিখুঁত, অকন মিহি মিহিকে কৰিব লাগে, আর যেহেতু নেল হয় গতিকে চুকে কোনে অকণমান লগাই মেলি গোটেই ঠিকঠাক করলেহে ধুনিয়া দেখিব। আর যেহেতু অকণমান ডিজাইন করে লগাইছে, স্টোন লগাইছে, আর কিবা কিবি আর্ট করেছে, দুটা কালার মিক্স করে লগাইছে, সেই গোটেইখিনি করে মিলি লাগিলে দেই টাইম মানে 3 ঘণ্টামান লাগি গেল। আর তো 3 ঘণ্টা বহি বহি এটা ফাইনাল রিজাল্ট আপনার দেখাম। হ্যাঁ গাইজ, ফাইনালি মোর হয়ে গেল নেল এক্সটেনশন। দেখবলে যে ইমান মানে অকমান লাগিছে না যে এটা ফটককে এনেক হয়ে যাব বলে, রাতেপা অহা 11টা বজাত, এটা যে 7টা বাজিব হয়েছে মানে বহুত টাইম লাগে, বহুত কষ্ট আছে, এনে একো বস্তু নহয়, গতি এয়া সব প্রমাণ। আর কেনকা লাগিছে জানাব, প্রথমতে দেখিছিলে নহয় নেলকেটা একদম মানে সরু সরু খাই নোপা নেলকেটার নিচিনা, এটা সব কেনকা হয়ে গেল মানে ধুনিয়াকে মোক এনেকা ডিজাইন করে দিছে, মানে যেনেকুৱা ধরনের ডিজাইন হোক যি হোক, অকমান যদি কোনবা নর্মেল ভাল পায় স্টোন স্টোন নহাকে হেনেকাও পাব, এনেকাও পাব, আর ব্রাইডবোর তো অকমান হেভি লাগে ন, হেনেকাও পাব, যেনেকুৱা ধরনের মানে আপনাদের বিচারে তেনেকুৱা ধরনের ইয়াত নেল এক্সটেনশন আপনাদের করব পারে। আর আপনাদের যদি কিবা খুঁজব বিচার মোক মানে হেৰি মেসেজ করব, ডিএম করব, মই গোটেইখিনি ডিটেলস দি দিম, মানে প্রাইস কিমান, কত আছে লোকেশন, কত কোনে করব, কেনেকুৱা হব, প্লাস মানে বহুত ভাল কোয়ালিটি এটু। আর তাকে আর আপনাদের করব যদি বিচার তাহলে ডিএম করব, ইমানে কম, বাকি কেনেকুৱা লাগিলে জনাব ভিডিওটো কামটো। আর এফালে বাইদেউগৰাকী থ্যাংক ইউ সো মাচ, তুমি যে ইমান ধুনীয়াকৈ করে দিলা, থ্যাংক ইউ সো মাচ তোমাক। আর তাকে বাইদেউকো কন্টেক্ট করব, মই ডেসক্রিপশনত বাইদেউর নাম্বারও দি দিম, বিশেষ যিসকলে মানে কোনোবাই যদি করব বিচাৰে তেওঁলোকতো ভালকে মানে বিশেষটো বিচাৰিব ন, ডিটেইলস বিচাৰিব, গতিকে তেওঁলোকক কৈছো ডিএম কৰিব। আৰু তিনিচুকীয়াৰ হয় যদি বাইদেউৰ পৰা শিকিব বিচাৰে, আৰু অকল নেল নহয় আৰু বিভিন্ন ধৰণৰ প্ৰশিক্ষণ তেওঁ দিয়ে, আপোনালোকে কন্টেক্ট কৰিব। থেংক ইউ, বাই।